অতিশীঘ্ৰে বিদ্যুতৰ মাচুল হ্ৰাস কৰক, হ্ৰাস কৰক, মিটাৰ বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক, বিদ্যুতৰ মাচুল হ্ৰাস কৰক, হ্ৰাস কৰক, হ্ৰাস কৰক, বিদ্যুৎ বিভাগ হাই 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 হাই। আজি হয়তো চৰাইদেউ জিলাৰ ছাত্ৰ সন্থাৰ অন্তৰ্গত চপৰা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আৰু চপৰাবাসী ৰাইজৰ সহযোগত বিদ্যুতৰ মাচুলৰ বৃদ্ধিত আৰু স্মাৰ্ট মিটাৰ ব্যাপক বিসংগতি হোৱাৰ কাৰণে আমি আজি চপৰা আঞ্চলিক ছাত্ৰ সন্থাই বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছিলোঁ। এই বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে আমি এটা কথা চৰকাৰে ক'ব বিচাৰিছোঁ যে স্মাৰ্ট মিটাৰসমূহ যি বিসংগতি চলি আছে, যিটো সময়ত অসমৰ জনসাধাৰণ মূল্য বৃদ্ধিত জোৰোৰা কৰি পেলাইছে, তাৰ উপৰিও স্মাৰ্ট মিটাৰ সংযোগ কৰি দিছে জনসাধাৰণ বিভিন্ন ধৰণৰ অসুবিধা হৈছে। কিন্তু আমি দেখিবলৈ পাইছোঁ আটাইতকৈ দুখ আৰু পৰিতাপৰ বিষয় যে চৰকাৰে এই বিষয়টো কোনো ধৰণে সমাধান কৰিব বিচৰা নাই। কিন্তু আমি অতি শীঘ্ৰে আমি সদৌ চৰাইদেউ জিলাৰ ছাত্ৰ সন্থাই কিন্তু আমি প্ৰত্যেকখন আঞ্চলিক ছাত্ৰ সন্থাই আমি ইয়াতকৈ আমি অধিক কাৰ্যসূচী গ্ৰহণ কৰিবৰ কাৰণে আমি বাধ্য হ'ম। আৰু তাৰ লগে লগে এটা কথা, আমি খুব কম দিনৰ ভিতৰত যদি এই বিষয়সমূহ সমাধান নহয় কিন্তু আমি মানুহৰ ঘৰে ঘৰে গৈ স্মাৰ্ট মিটাৰসমূহ কিন্তু ভাঙিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিম। Smart meter, I'll tell you. Smart meter, I'll tell you. Smart meter, I'll tell you. Smart meter, I'll tell you.